মই নাজানো এজিপিৰ সাধাৰণ আপোনালোকে যেতিয়া আমি ক্ষমতাত 15 বছৰ আছিলোঁ, গাঁৱত বিজেপি নাছিলে, মাত্ৰ 5জন 3জন আপোনাৰ MLA আছিলে। AGP চবতে পোৱা গৈছিল, AGP অল ছেকশ্যন অফ পিপলৰ মানুহ আছিলে। আজি এই AGPৰ নেতৃত্বৰ মাজত 2জন লোকে নিজৰ মন্ত্ৰিত্বৰ আশাত এই তৃণমূল পৰ্যায়ৰ AGP লোকসকল, যিসকলক আপোনাৰ পতাকাখন গাঁৱত ধৰি আছে, সেইসকলৰ আপোনাৰ আশা আকাংক্ষা আৰু এই দলটোৰ যিটো আদৰ্শ নীতি সকলো বিসৰ্জন দিয়া বুলি তাৰ লোকসকলে কয়। আজি AGPৰ লোকসকলে এই ধৰণৰ কথা বতৰাবিলাক কয়, আৰু সেইকাৰণে আজিকালি চাওক য'ত 9জন MP জিকিছিলে আপোনাৰ AGP, এতিয়া আপোনাৰ ক'ত দিব ক'ত নিদিব একো নাই। আজি আপোনাৰ ইয়াত দিছে, আৰু দিয়াৰ আগতে আকৌ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এই চিটটো আমাৰ নহয়, যিকেইটা চিট নহয় তাত AGPত দিছে। গতিকে এই কথা বতৰাবিলাক ৰাইজে দেখি আছে। AGP দলটোক এনেকৈ বিশেষ কৰি যোৱাটো গণতন্ত্ৰৰ যাৰ আমাৰ আঞ্চলিক ভাৱাৱৰ্তী লোকসকলৰ কাৰণে কিন্তু শুভ লক্ষণ নহয়। AGP বিশেষ কোনে কৰিছে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আজিৰ AGPৰ দুজন নেতা, যিজন নেতা ক্ষমতাৰ লোভত এতিয়া AGP দলটোকে শেষ কৰিব বিচাৰিছে বুলি ৰাইজে কয়। মই নাজানো AGPৰ সাধাৰণ আপোনালোকে যেতিয়া আমি ক্ষমতাত 15 বছৰ আছিলোঁ, গাঁৱত বিজেপি নাছিলে, মাত্ৰ 5জন 3জন আপোনাৰ MLA আছিলে। AGP চবতে পোৱা গৈছিল, AGP অল ছেকশ্যন অফ পিপলৰ মানুহ আছিলে। আজি এই AGPৰ নেতৃত্বৰ মাজত 2জন লোকে নিজৰ মন্ত্ৰিত্বৰ আশাত এই তৃণমূল পৰ্যায়ৰ AGP লোকসকল, যিসকলক আপোনাৰ পতাকাখন গাঁৱত ধৰি আছে, সেইসকলৰ আপোনাৰ আশা আকাংক্ষা আৰু এই দলটোৰ যিটো আদৰ্শ নীতি সকলো বিসৰ্জন দিয়া বুলি তাৰ লোকসকলে কয়। আজি AGPৰ লোকসকলে এই ধৰণৰ কথা বতৰাবিলাক কয়, আৰু সেইকাৰণে আজিকালি চাওক য'ত 9জন MP জিকিছিলে আপোনাৰ AGP, এতিয়া আপোনাৰ ক'ত দিব ক'ত নিদিব একো নাই। আজি আপোনাৰ ইয়াত দিছে, আৰু দিয়াৰ আগতে আকৌ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এই চিটটো আমাৰ নহয়, যিকেইটা চিট নহয় তাত AGPত দিছে। গতিকে এই কথা বতৰাবিলাক ৰাইজে দেখি আছে। AGP দলটোক এনেকৈ বিশেষ কৰি যোৱাটো গণতন্ত্ৰৰ যাৰ আমাৰ আঞ্চলিক ভাৱাৱৰ্তী লোকসকলৰ কাৰণে কিন্তু শুভ লক্ষণ নহয়। AGP বিশেষ কোনে কৰিছে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আজিৰ AGPৰ দুজন নেতা, যিজন নেতা ক্ষমতাৰ লোভত এতিয়া AGP দলটোকে শেষ কৰিব বিচাৰিছে বুলি ৰাইজে কয়। মই নাজানো AGPৰ সাধাৰণ আপোনালোকে যেতিয়া আমি ক্ষমতাত 15 বছৰ আছিলোঁ, গাঁৱত বিজেপি নাছিলে, মাত্ৰ 5জন 3জন আপোনাৰ MLA আছিলে। AGP চবতে পোৱা গৈছিল, AGP অল ছেকশ্যন অফ পিপলৰ মানুহ আছিলে। আজি এই AGPৰ নেতৃত্বৰ মাজত 2জন লোকে নিজৰ মন্ত্ৰিত্বৰ আশাত এই তৃণমূল পৰ্যায়ৰ AGP লোকসকল, যিসকলক আপোনাৰ পতাকাখন গাঁৱত ধৰি আছে, সেইসকলৰ আপোনাৰ আশা আকাংক্ষা আৰু এই দলটোৰ যিটো আদৰ্শ নীতি সকলো বিসৰ্জন দিয়া বুলি তাৰ লোকসকলে কয়। আজি AGPৰ লোকসকলে এই ধৰণৰ কথা বতৰাবিলাক কয়, আৰু সেইকাৰণে আজিকালি চাওক য'ত 9জন MP জিকিছিলে আপোনাৰ AGP, এতিয়া আপোনাৰ ক'ত দিব ক'ত নিদিব একো নাই। আজি আপোনাৰ ইয়াত দিছে, আৰু দিয়াৰ আগতে আকৌ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এই চিটটো আমাৰ নহয়, যিকেইটা চিট নহয় তাত AGPত দিছে। গতিকে এই কথা বতৰাবিলাক ৰাইজে দেখি আছে। AGP দলটোক এনেকৈ বিশেষ কৰি যোৱাটো গণতন্ত্ৰৰ যাৰ আমাৰ আঞ্চলিক ভাৱাৱৰ্তী লোকসকলৰ কাৰণে কিন্তু শুভ লক্ষণ নহয়। AGP বিশেষ কোনে কৰিছে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আজিৰ AGPৰ দুজন নেতা, যিজন নেতা ক্ষমতাৰ লোভত এতিয়া AGP দলটোকে শেষ কৰিব বিচাৰিছে বুলি ৰাইজে কয়। থেংক ইউ।